পোনপ্ৰথমে মই আজি নিজৰ যি জন্মস্থান মুলুক গাঁৱলৈ আহিলোঁ আৰু ইয়াত থকা আমাৰ আশে পাশে থকা আমি মিলাপ্ৰীতিৰে সৰুৰ পৰা ডাঙৰ হোৱা যিটো পৰিয়াল আছে আমাৰ চাৰিখন গাঁও আছে শালগাঁও মুলুক গাঁও বৰাগঠৈ উজনি নামনি আমি সকলোৱে মিলি আজি ৰাইজৰ স্থানীয় ৰাইজৰ সৈতে যুৱক যুৱতীৰ সৈতে আমি মিলি একেলগে বহিছোঁ নতুন বছৰ আৰু ইয়াৰ প্ৰাগ মুহূৰ্তত মই মোৰ আই পিতাই সামাজিক মই সেৱা জনালোঁ আশীৰ্বাদ বিচাৰিলোঁ নতুন বছৰটো যেন সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষৰ ৰাইজ সদায় যেন শান্তিৰে থাকে